সন্মুখত ৰঙালী বিহু তাৰ সমান্তৰালকৈ আহিছে নিৰ্বাচন সকলোফালে এতিয়া ৰাইজৰ ব্যস্ততা তাৰ মাজতেই বিহুক লৈ বিশেষভাৱে সাজু হৈছে শিল্পীসকল আৰু মই উপস্থিত আছোঁ গহপুৰৰ বিলতীয়াত যি বিহুৰ সঁজুলিসমূহ নিৰ্মাণ কৰে সেই শিল্পীসকলৰ কাষত মই উপস্থিত আছোঁ বাঁহী গগনা পেঁপা লাহৰি গগনা তেনেদৰে বিবিধ আচলতে বিহুৰ যিসমূহ প্ৰয়োজনীয় সঁজুলি সেইসমূহ তৈয়াৰ কৰাত ব্যস্ত হৈ আছে আমি শিল্পীগৰাকীৰ সৈতে কথা পাতিম তাৰ পূৰ্বে সামগ্ৰীসমূহ দেখাইছোঁ এনেদৰে গগনা সুন্দৰ সুন্দৰকৈ তেওঁ সাজি উলিয়াইছে টকা এনেদৰে সুতুলি বা বাঁহী পেঁপা এনে বিবিধ আচলতে বিহুৰ প্ৰয়োজনীয় সামগ্ৰীসমূহ তেওঁ তৈয়াৰ কৰাত এইকেইদিন খুবেই ব্যস্ত হৈ আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এফালে নিৰ্বাচনো আহি আছে তাৰ সমান্তৰালকৈ বিহু আহিছে গতিকে নিৰ্বাচন আৰু বিহুৰ মাজত ব্যস্ততাৰ মাজতেই আপুনি আপোনালোক কেনেদৰে ব্যস্ত হৈ আছে হয় নমস্কাৰ বিহু বুলি ক'লেতো আমাৰ ব্যস্ততা সদায়ে থাকে যিহেতু আমি এইবিলাক লোকবাদ্যৰ লগত আজি বহু বছৰ ধৰি জড়িত হৈ আছোঁ ৰাইজসকলো আমাৰ ওচৰলৈ আহে এইবিলাক ধৰক বিভিন্ন ধৰণৰ গগনা পেপা টকা সুতুলি ইত্যাদি বিভিন্ন থলুৱা বাদ্যসমূহ বিচাৰি আহে আৰু গতিকে আমি এইবিলাক কামত সদায় ব্যস্ত হৈ থাকিবই লাগে আৰু নিৰ্বাচন বুলি ক'লে নিৰ্বাচনটো আহিছে আমি নিৰ্বাচনত নিশ্চয় যোগদান কৰিব লাগিব আমি ভোট দিবই লাগিব সেইটো হৈছে আমাৰ গণতান্ত্ৰিক অধিকাৰ কিন্তু তাতকৈ ডাঙৰ কথা হৈছে তাতকৈ আগত আহি আছে আমাৰ বিহু বিহু হৈছে আমাৰ জাতীয় উৎসৱ আমাৰ বাপতি শাহন গতিকে আমি বিহুৰ লগত ব্যস্ত হ'বই লাগিব কি কি তৈয়াৰ কৰিছে এইবাৰ মই কিছু বিশেষ বস্তু তৈয়াৰ কৰিবলৈ লৈছোঁ যিহেতু আগৰ দৰে গগনাটো আছেই গগনা আছেই গগনা বাঁহী টকা পে পেঁপা আৰু পেঁপা বুলি কওঁতে মই এইবাৰ বনাইছোঁ এইবাৰ বিশেষ ধৰণৰ পেঁপা দেখিছে নিশ্চয় এয়া নিশ্চয় মহৰ সিঙৰ নিচিনা লাগিছে কিন্তু প্ৰকৃততে এইটো ম'হৰ সিঙৰ পেঁপা নহয় এপ বনাইছোঁ মই যিটো আমি এম চিল এম চিলৰ পৰা বনাইছোঁ এইটো দেখাত মহৰসিঙৰ নিচিনা আৰু পাৰ্থক্য মাত্ৰ এটাই যে এইটো হৈছে এম চিলৰ পেপাৰ বাকী মাত মাতত বা ছাউণ্ড চব একেই হয় এয়া মই দেখাইছোঁ আমাৰ গগণা বিভিন্ন প্ৰকাৰৰ আছে আজিকালি হয়তো সকলোৱে যি লাহৰি গগনা পাতকে চিনি পায় লাহৰি বা ৰূপহী গগনা বুলি যি পাতক কোৱা হয় আচলতে ঢুলীয়া নাচনী সকলোৱেহে একেপাক গগনাকৈ ব্যৱহাৰ কৰে কিন্তু গগনা আমাৰ ধৰক বিভিন্ন আছে বৰগনা চুঙা গগনা ৰামধন গগনা লাহৰি গগনা শালিকী থুতীয়া ঠুতীয়া গগনা এনেকুৱা আছে কিন্তু এইবিধ গগনা হৈছে চুঙা গগনা এইবিধ বৰ্তমান প্ৰায়ে লুপ্ত প্ৰায় বুলি ক'ব পাৰি ঢুলীয়াও ল'ব পাৰে ল'ব পাৰে নিশ্চয় বজাই বজাই দিলে ভাল লাগিব মই বাৰু অকণ বজাই দিছোঁ বাৰু বিক্ৰী কেনেকুৱা মূল্যত কৰিছে মূল্যসমূহ কেনেধৰণে ৰাখিছে পেপা হওক বাঁহী হওক গগনা হওক সুতুলি হওক মূল্যটো মই আচলতে ইমান বিশেষ নলওঁ ৰাইজে আহিলে তেওঁলোকৰ সুবিধা অনুযায়ী যোনে যেনেকৈ দিয়ে ধৰক গগনাটো ডেৰশ টকাৰ পৰা দুশ আঢ়ৈশ তেনেকৈ বেচোঁ পেপাৰটো এতিয়া বৰ্তমানটো এম চিলৰ পেপাৰ বনাইছোঁ আজি মহৰসিঙৰ পেপাৰটো ধৰক বাৰ হাজাৰ চৈধ্য হাজাৰ এনেকুৱা ধন্যবাদ জনাইছোঁ এনেদৰে এতিয়া প্ৰতিগৰাকী কিন্তু শিল্পী এইকেইদিন খুবেই ব্যস্ত হৈ পৰিছে আৰু যিহেতু সন্মুখত ৰঙালী বিহু তাৰ সমান্তৰালকৈ আহিছে নিৰ্বাচন এতিয়া সকলোতে এনেদৰে ব্যস্ত হৈ পৰিছে শিল্পীসকল বিধে বিধে বিহুৰ সঁজুলিসমূহ নিৰ্মাণ কৰিছে সেইসমূহ বজাৰলৈ উলিয়াই দিছে বিক্ৰী কৰি দুপইচা অৰ্জন কৰিছে আৰু এইগৰাকী দিগন্ত বৰা নামৰ শিল্পীগৰাকীও কিন্তু এইকেইদিন দিনে নিশাই তেওঁ ব্যস্ত হৈ পৰিছে কাৰণ নিৰ্দিষ্ট সময়ত ঢুলীয়া নাচনীক এইসমূহ পেপা হওক গগনা হওক বাঁহী হওক এইসমূহ তেওঁ যোগান ধৰিব লাগিব গতিকে এতিয়া এনেদৰে ব্যস্ততা পৰিলক্ষিত হৈছে এইসকল শিল্পীৰ